Okay, hello everyone and welcome back to Pariksha Mitra. Pariksha Mitra সকলোক স্বাগতম জনাইছো। মাৰ্চ মাহৰ কাৰেণ্ট এফেয়াৰ্ছৰ আমি অলৰেডি এটা পাৰ্ট ডিসকাস কৰিছিলো আৰু এটা পাৰ্ট আজি ডিসকাস হ'ব যেহেতু এটা পাৰ্টত গোটেই মাহৰ কাৰেণ্ট এফেয়াৰ্ছ কমপ্লিট কৰাটো কভাৰ আপ কৰাটো নিয়াৰলি ইম্পসিবল। তো আজি পাৰ্ট ইয়াতে আমি গোটেই মাৰ্চ মাহৰ যিমান ইম্পৰ্টেন্ট কাৰেণ্ট এফেয়াৰ্ছ আছিল যিমান কিটা আমাৰ এক্সামৰ কাৰণে ইম্পৰ্টেন্ট গোটেইখিনি আজি আমি ডিসকাস কৰিম। বাকি আশা কৰিছো আপোনালোকে পাৰ্ট 1 2 চাইছে তাতে অলৰেডি বহুকেইটা ইম্পৰ্টেন্ট কুৱেশ্যন ডিসকাশন হৈছে। তো আজি পাৰ্ট 2 ডিসকাশন। বাকি সকলোৰ খবৰ খাতি কেনে বিহু কেনে গ'ল সকলোৰ কমেন্ট সেকশনত জনাব। তাৰ পিছত আমি আজিৰ ক্লাস আৰম্ভ কৰি আছো। ওকে, বিহু কেনে গ'ল সকলোৰ? ভেৰি গুড ইভিনিং। ওকে, বাকি অসমৰ বতৰ লাহে লাহে বেয়া হৈ আছে। ক্লাস ষ্টাৰ্ট কৰাৰ লগে লগে দেখোন বৰষুণ পৰিব আৰম্ভ হ'ল। বাকি গুৱাহাটীৰ পৰা কোনোবা আছেনে? গুৱাহাটীতো বহুতেই অৱস্থা বেয়া দেখিছো। অলপ সাৱধানে থাকিব যিসকল গুৱাহাটীৰ হয়। ওকে, আজি আমি ক'ৰ পৰা আৰম্ভ কৰিম? এইখিনি ডিসকাশন কৰিলো আমি, ৰাইট? তো আজি ইয়াৰ পৰা আৰম্ভ। পেইড বেচত ইণ্ডিয়ান পলিটিক ক্লাছৰ কেনেকৈ কৰা হয়? দিছ MCQ নহয়, এইবিলাক কনচেপচুৱেল ক্লাছেছ হয়। পেইড বেচত MCQ কেনেকৈ ডিছকাছ হয়? পেইড বেচত প্ৰথমত কনচেপ্ট ক্লাছেছ কৰোৱা হ'ব, তাৰপিছত MCQ প্ৰেক্টিছ কৰোৱা হয়। ৰাতিৰ ভিডিঅ' নাই মোৰ হাতত, কাৰো ভিডিঅ' চাবলৈহে টাইম নাই। Let's go. First question. Who won Sahitya Academy Award 2025 for Assamese Literature? Assamese Literature বাবে Sahitya Academy Award কোনে পাইছে? তাৰ ভিডিঅ' চাই এতিয়া আমাৰ মেইন মটিভ হ'ব লাগে যে আমাৰ সিলেকশন কেনেকৈ হ'ব লাগে। ওকে, ধ্ৰুৱ ৰাতিৰ ভিডিঅ' চাই তুমি কেতিয়াও এক্সাম পাছ কৰিব। কুলধৰ শইকীয়া, দেৱব্ৰত দাস, মামনি ৰয়চম গোস্বামী, অৰূপা পাটংগিয়া কলিতা। ওকে, সাহিত্য একাডেমি এৱাৰ্ড 2025 অসমীয়া ভাষাটো দিয়া হৈছে, বড়ো ভাষাটো দিয়া হৈছে। হোৱাট ইজ দ্য কাৰেক্ট আনসাर? रेगुलर क्लासेस क्यों नहीं हो रहा है? रेगुलर क्लासेस बिहू के लिए ऑफ था, आज से रेगुलर हो जाएगा। ऑप्शन बी इज द करेक्ट आंसर, देवव्रत दास। ओके, तो साहित्य एकाडेमी अवार्ड प्रति बছৰে দিয়া হয় আৰু অসমীয়া ভাষাত এইবাৰ কোনে পাইছে? দেৱব্ৰত দাস। কোনটো কিতাপৰ বাবে পাইছে? কুৱেশ্যনটো সুধি দিয়া এক্সামত। কিতাপখনৰ নাম কি আছিলে? কোনোবাই কমেণ্ট ছেকশ্যনত জনাব পাৰিবনে? কিতাপখনৰ নাম কি আছিলে? ওকে, কিতাপখনৰ নাম কঢ়ি খেলাৰ সাধু আছিল, যদি কাৰোবাৰ মনত আছে। আমি আগতেও এবাৰ ডিছকাছ কৰিছিলোঁ। চ' সাহিত্য একাডেমি বঁটা পোৱা দেৱব্ৰত দাস, কিতাপখনৰ নাম আছিলে কঢ়ি খেলাৰ সাধু। মনত ৰাখিব। লগতে আমাৰ বড়ো ভাষাটো দিয়া হয়। আমাৰ অসমৰ পৰা দুটা ভাষাত সাহিত্য একাডেমি প্ৰতি বছৰে আমি পাওঁ। চ' অসমীয়া ভাষাত কঢ়ি খেলাৰ সাধু দেৱব্ৰত দাস, বড়ো ভাষাত ডাউংগী লামা মঞ্চে গাঠন। অ'কে, চ' চাইচুলি ব্ৰহ্ম। মনত ৰাখিব, তেওঁলোকৰ দুজনৰ নাম ইম্পৰ্টেণ্ট হয়। আৰু প্ৰতি বছৰে যিটো সাহিত্য একাডেমি কেইটা ভাষাত দিয়া হয় এই কুৱেশ্যনটো সুধিব পাৰে। সাহিত্য একাডেমি আৱাৰ্ড 24 লেংগুৱেজত দিয়া হয়। ঠিক আছে, মনত ৰাখিব। প্ৰাইজ থাকে, 1 লাখ টকাৰ প্ৰাইজ থাকে, লগতে চাইটেশ্যন থাকে, শ্বল থাকে, ব্ৰঞ্জৰ প্লেক থাকে। অ'কে, ব্ৰঞ্জৰ প্লেকটো কোনে ডিজাইন কৰিছিলে? বাই সত্যজিৎ ৰে। আৰু সাহিত্য একাডেমি আৱাৰ্ডটো কেতিয়া এষ্টাব্লিছ কৰা হৈছিলে এইটো ইম্পৰ্টেণ্ট হয়। আৰু ফাৰ্ষ্ট এৱাৰ্ড কেতিয়া দিয়া হৈছিল? 1955ত দিয়া হৈছিল। সাহিত্য একাডেমি আমি কাৰেণ্টৰ লগত যদি ষ্টেটিক মিক্স কৰিব যাওঁ, সাহিত্য একাডেমি বঁটা পোৱা প্ৰথম ভাৰতীয় বা প্ৰথমজন ব্যক্তি কোন আছিলে যোনজনে সাহিত্য একাডেমি বঁটা লাভ কৰিছিলে? কোনোবাই কমেণ্ট ছেকশ্যনত জনাব পাৰিবনে? আমি বহুবাৰ ইউটিউবত ডিছকাছ কৰিছোঁ। অ'কে, সাহিত্য একাডেমি বঁটা পোৱা প্ৰথম ব্যক্তি কোন আছিল? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? সাহিত্য একাডেমি বঁটা পোৱা প্ৰথম ব্যক্তি কোন আছিলে? জি শংকৰ কুৰুপ। ওকে, ভেৰি গুড। এইটো ষ্টেটিক জিকে আৰু মোষ্ট এক্সপেক্টেড আৰু মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, যে এই কুৱেশ্যনটো প্ৰায় আমি এক্সামত দেখা পাওঁ। সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথম ব্যক্তি কোন আছিলে ভাৰতৰ? জি শংকৰ কুৰুপ।
আৰু প্ৰথম মহিলা কোন আছিলে সাহিত্য একাডেমি বঁটা লাভ কৰা প্ৰথম মহিলা কোন আছিলে কমেন্ট কৰিব পঢ়ুৱা হয় সাৰ্টিফিকেট হয় ওকে which Indian cricketer has been appointed as a brand endorser by Japanese global apparel retailer Uniqlo ওকে Uniqlo brand হয় জাপানৰ ব্ৰ্যান্ড হয় তো এইটোৰ ব্ৰ্যান্ড এন্ডোৰ্সাৰ কাক বনোৱা হৈছে দেখা পাই আছে কোন হয় জসপ্ৰীত বুমৰা ওকে জসপ্ৰীত বুমৰা জাপানিজ কোম্পানী Uniqlo তো তাৰ ব্ৰ্যান্ড এম্বাসেডৰ বুলি ক'ব পাৰা ইণ্ডিয়াৰ কাৰণে ব্ৰ্যান্ড এন্ডোৰ্সাৰ to which European country has Johar rice has been exported আমাৰ অসমৰ এক্সামৰ বাবে ইম্পৰ্টেন্ট most expected কোনখন ইউৰোপীয় দেশলৈ আমাৰ অসমৰ পৰা জহা চাউল ৰপ্তানি কৰা হৈছে ফ্ৰান্স আৰু জাৰ্মানীলৈ স্পেইন পৰ্তুগাল ইউনাইটেড কিংডম এণ্ড ইটালী ছুইডেন এণ্ড নৰৱে জহা চাউল ভেৰি এক্সপেক্টেড এক্সামৰ কাৰণে ওকে সো সকলো ভিডিওটো অলপ লাইক শেয়াৰ কৰিব জনাই দিয়ক নিজৰ লগৰে সকলো যে ক্লাছেছ আইকিন ৰিষ্টাৰ্ট হৈ গৈছে বিহুৰ পিছত আজি বহুত কমকৈ দেখা পাইছোঁ চ' হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ কলৈ আমাৰ অসমৰ পৰা GI টেগ পোৱা হয় জহা চাউলে আমাৰ অসমৰ হয় GI টেগ হয় জহা চাউল GI টেগ কেতিয়া পাইছিলে চ' কাৰেক্ট এনচাৰ ইয়াতে কি হ'ব কাৰেক্ট এনচাৰ হ'ব কোনখন দেশলৈ অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ ইউনাইটেড কিংডম UK আৰু ইটালী ইউনাইটেড কিংডম এণ্ড ইটালীলৈ জহা চাউল ৰপ্তানি কৰা হৈছে ইয়াৰ আগতে আমি এই মাৰ্চ মাহৰ কাৰেণ্ট এফেয়াৰ্ছতেই পাইছিলোঁ যে কাৰ্বি আংলং জিঞ্জাৰ ওকে কাৰ্বি আংলঙৰ আদা এইটো কলৈ ৰপ্তানি কৰা হৈছে এইটো GI টেগে হয় কাৰ্বি আংলং জিঞ্জাৰ এইটো কলৈ ৰপ্তানি কৰা হৈছে এই কুৱেশ্যন দুটা ইম্পৰ্টেণ্ট হয় আমাৰ এক্সামৰ বাবে তো ইয়াৰ এগেইন কাৰেক্ট আনসাৰ কি হ'ব লণ্ডন UK ৰাইট সেম এখন একেখন দেশ লণ্ডন ক'ত পৰে ইউনাইটেড কিংডমত পৰে একেটা মনত ৰাখিব তো কিমান টন সুধিব পাৰে 25 মেট্ৰিক টন জহা ৰাইচ প্ৰথমবাৰৰ বাবে ৰপ্তানি কৰা হৈছে আৰু এই জহা ৰাইচবোৰ বিশেষভাৱে ক'ৰ পৰা বা কোনখন জিলাৰ পৰা উঠোৱা হৈছে ওকে সো বিশেষকৈ আমি চাব গ'লে গোৱালপাৰাৰ পৰা ওকে ৰংজুলি এৰিয়াৰ পৰা লোৱা হৈছে জহা ৰাইচক GI টেগ 2017 চনত দিয়া হৈছে GI টেগ কিহৰ কাৰণে দিয়া হয় GI টেগ জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন ফুল ফৰ্ম জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন মানে কি জানে এই জহা ৰাইচটো এই গোৱালপাৰা জহা ৰাইচৰ যিটো আৰোমা যিটো সুগন্ধ ৰাইট এইটো বেলেগ ঠাইত নহয় যোনটো বস্তু সেই ঠাইতে বিশেষ ফেমাছ হয় সেইকাৰণে GI টেগ দিয়া হয় ওকে তো এক্সপৰ্ট কৰা হৈছে ইয়াৰ আগতে কাৰ্বি আংলঙৰ জিঞ্জাৰ অলপ আগতে ক'লোঁ মই আসামৰ পৰা UK লণ্ডনলৈ ইম্পৰ্ট কৰা হৈছে আৰু এইটো আছিলে 21.2 মেট্ৰিক টন জহা চাউল 25 মেট্ৰিক টন আৰু আদা কাৰ্বি আংলঙৰ 21.2 মেট্ৰিক টন এক্সপৰ্ট কৰা হৈছে মনত ৰাখিব ইয়াৰ পৰা কুৱেশ্যন ভেৰি এক্সপেক্টেড এক্সামত উঠাই দিব আৰু কাৰ্বি আংলং জিঞ্জাৰ জহা চাউলক GI টেগ 2017 বৰ্ষত দিয়া হৈছে আমাৰ অসমৰ লগতে কাৰ্বি আংলঙৰ জিঞ্জাৰ 2015 চনত GI টেগ পাইছে ওকে সো মনত ৰাখিব which film has become the only Indian film to be shortlisted for the best international feature film category 2026 Oscar okay so 2026 অস্কাৰত ভাৰতৰ পৰা ফিচাৰ হোৱা সিনেমাখনৰ নাম কি আছিল ইম্পৰ্টেন্ট কুৱেশ্যন হোমবাউণ্ড লাপাতা লেডিজ অল উই ইমাজিন এজ লাইট অনুজা okay so অস্কাৰ বা আমি একাডেমি আৱাৰ্ডছ বুলিও কওঁ what is the correct answer বহুত হ্যান্ডসাম হয় what is the correct answer so কোনখন সিনেমা কোনখন মুভি so what is the correct answer so option A is the correct answer একমাত্ৰ ইন্ডিয়ান মুভি হোমবাউণ্ড okay so মনত ৰাখিব হোমবাউণ্ড আছিল সিনেমাখনৰ নাম so হোমবাউণ্ড এট অস্কাৰ 2026 ফিচাৰ হৈছে কিন্তু মানে অস্কাৰ বঁটাৰ বাবে আমি কিয় ক'ব পাৰো নমিনেট হৈছে ৰাইট ফিচাৰ হৈছে হোমবাউণ্ড ইজ দ্য অনলি ইণ্ডিয়ান shortlisted film 2026 ৰ অস্কাৰৰ কাৰণে ইয়াৰ ডাইৰেক্টৰ কোন আছিল নীৰজ গাৱেন মনত ৰাখিব ডাইৰেক্টৰৰ নাম 98 নম্বৰ একাডেমি এৱাৰ্ড কোনটো একাডেমি এৱাৰ্ড মানে অস্কাৰ তো কেতিয়াবা এক্সামত অস্কাৰ নিদি এক্সামত দিব পাৰে একাডেমি এৱাৰ্ড এটা একাডেমি এৱাৰ্ড বুলি ভয় খাব নালাগে একাডেমি মানে অস্কাৰ ওকে তো ইয়াৰ ভিতৰত 2026 ৰ অস্কাৰত বেষ্ট পিকচাৰ আমি একেলগতে চাই যাওঁ বেষ্ট পিকচাৰ আছিল ওৱান বেটাৰ আফটাৰ আনাদাৰ এখন শ্ৰেষ্ঠ সিনেমা হিচাপে এৱাৰ্ড পাইছে বেষ্ট ডাইৰেক্টৰ পল থমাস এইখনেৰে ডাইৰেক্টৰ হয় ওৱান বেটাৰ আফটাৰ আনাদাৰ বেষ্ট এক্টৰ মাইকেল বি জৰ্ডান
চিনেমাখনৰ পৰা বেষ্ট এক্ট্ৰেছ জেছি বাকলে হেমনেট চিনেমাখনৰ পৰা সো এইকেইটা এক্সপেক্টেড হয় এক্সামৰ কাৰণে বেষ্ট এক্টৰ কোন হয় বেষ্ট চিনেমা কোনটো আছিল বেষ্ট এক্ট্ৰেছ কি আছিল বেষ্ট মুভি কোনটো আছিল সো এইটো মনত ৰাখিব একাডেমি এৱাৰ্ড আৰু কিমান নম্বৰ 98 নম্বৰ ভাৰতৰ একমাত্ৰ চিনেমা যোনটো ফিচাৰ হৈছিল হোম বাউণ্ড ওকে next which AI powered multilingual digital platform did the government launch to provide real time agricultural device for farmers so কৃষকসকলৰ বাবে AI based এটা প্লেটফৰ্ম লঞ্চ কৰিছে সো এইটো কিহৰ কাৰণে ফৰ হেল্পিং ফাৰ্মাৰ্স কৃষকসকলৰ সহায় কৰিবলৈ তো ইয়াৰ নাম কি হয় এগ্ৰি মিত্ৰ কিষাণ সাথী ভাৰত বিস্তাৰ ডিজিটেল কিষাণ তো ইয়াৰ এই প্লেটফৰ্মটোৰ নাম কি হয় এপেক্স বেংকৰ কোৰ্স আনিব নেকি এপেক্স বেংকৰ কাৰণে ফাউণ্ডেশ্যন 2.0 জয়েন হ'ব পাৰে তাতে আমি ম্যাথ ৰিজনিং ইংলিশটো আমাৰ সেমে হয় একেও সেম হয় এক্সট্ৰা যেটো পোৰশন আছে ফাইনান্সিয়াল অ্যাৱাৰনেস হেতু আমি তাতে কৰাই দিম সো ফাউণ্ডেশ্যন 2.0 ললে আপোনালোকৰ দুটা লাভ হ'ব ফাউণ্ডেশ্যন 2.0 বিশেষকৈ আপোনালোকে ADRE কাৰণে আমি প্ৰিপেয়াৰ কৰাই আছো ৰাইট এটা ADRE কাৰণে লগতে আপোনালোকে এপেক্স বেংকৰো হৈ যাব কিয় কাৰণ সিলেবাস মোৰ অললে সেম ইয়াতে এপেক্স বেংকৰ এটা আমি এক্সট্ৰাকে চাব লাগিব হেতু হৈছে আমাৰ ফাইনান্সিয়াল বা বেংকিং অ্যাৱাৰনেস যেটো কোৱা হয় বাকিখিনি সেম ফাইনান্সিয়াল অৰ বেংকিং অ্যাৱাৰনেস বুলি কয় এইটো আমি এক্সট্ৰাকে ইয়াতে এইটো বেচতে কৰাই দিম কোনটো বেচত ফাউণ্ডেশ্যন 2.0 তো যিসকলে ফাউণ্ডেশ্যন 2.0 আছে তেওঁলোকৰটো কোনো চিন্তাই নাই আৰু যিসকলে ল'ব মন আছে সো ফাউণ্ডেশ্যন 2.0 বেষ্ট হয় ইয়াতে আপোনালোকে আটাইখিনি কভাৰ হৈ যাব ADREও কভাৰ হৈ যাব আসাম পুলিচও কভাৰ হৈ যাব বাকি আসাম পুলিচৰ ডেডিকেটেড বেচও আছে যদি বিচাৰিছে নহয় মই গোটেইখিনি লৈ একেবাৰতে আগুৱাই যাওঁ ফাউণ্ডেশ্যন 2.0 ইজ বেষ্ট ফৰ ইউ সো এই যেটো প্লেটফৰ্ম এই প্লেটফৰ্মটোৰ নাম কি হয় ভাৰত বিস্তাৰ অপচন নম্বৰ সি ইজ দ্য কাৰেক্ট আনসাৰ ওকে মনত ৰাখিব AI পাৱাৰ্ড হয় ভাৰত বিস্তাৰ হয় ওকে AI পাৱাৰ্ড মাল্টিলিংগুৱেল ডিজিটেল প্লেটফৰ্ম লঞ্চড বাই গভৰ্নমেন্ট অফ ইণ্ডিয়া সো এটোৱে মনত ৰাখিব which language will be introduced into the school curriculum in Assam very important অসমৰ বিদ্যালয়ত কোনটো ভাষা প্ৰৱৰ্তন কৰা হ'ব নতুন এজ এ ইলেক্টিভ সাবজেক্ট হিচাপে নতুনকে কোনটো ইন্ট্रोडक्शन হ'ব असम पुलिस का भी हो जाएगा ऋतुराज हाँ हो जाएगा व्हाट इज द करेक्ट आंसर तो रिसेंटली কোনটো ভাষা এড কৰা হ'ব বুলি কোৱা হৈ আছে ডিমাসা ল্যাঙ্গুৱেজ অপচন নম্বৰ সি ইজ দ্য কারেক্ট आंसर ঠিক আছে দিব ডিমাসা ভাষা ডিমাসা ল্যাঙ্গুৱেজ ইমপ্লিমেন্টেশন কৰা হ'ব এজ এন ইলেক্টিভ সাবজেক্ট মনত ৰাখিব ফৰ ক্লাস 9 ইন্ট্ৰোডাকশন স্টার্ট ফ্রম একাডেমিক ইয়ার এই বছৰৰ পৰা আৰম্ভ হৈ যাব 2026-27 পৰা will be extended to class 10 next year 27-28 লৈ এক্সটেন্ড কৰা হ'ব সাবজেক্ট উইল নেম ইজ ডিমাসা ই মানে ইলেক্টিভ সাবজেক্ট ওকে যেতিয়া আমি ক্লাস 10 দিছো তেতিয়া আমাৰ ইলেক্টিভ সাবজেক্ট এটা আমাৰ বুলি নহয় যিসকলে ক্লাস 10 পাস কৰি আছে প্ৰত্যেকৰে আছিল সো দ্যাট ইজ এজ এ ইলেক্টিভ ডিমাসা এড কৰা হ'ব ঠিক আছে 2278 লোৱাৰ প্ৰাইমাৰী স্কুলতো এড হ'ব লগতে আমাৰ ক্লাস 9 10 তো এতিয়া এই বছৰত 24-27 9ত নেক্সট ইয়াৰত 10ত এড হ'ব ডিমাসা ভাষা মনত ৰাখিব লেমিটি 2026 is a joint military exercise conducted between India and which country লেমিটি 2026 লেমিটি military exercise India আৰু কাৰ মাজত হয় important question Seychelles Russia Australia Egypt লেমিটি কাৰ মাজত হয় লেমিটি why ডিমাসা ল্যাঙ্গুৱেজ কাৰণ ইয়াৰ আগতে বাকিখিনি অলৰেডি আছে বড়ো ভাষা আছে তো ডিমাসাটো নাছিল আছিল So what is the correct answer? Lemiti কোন দুখন দেশৰ মাজত মিলিটাৰী এক্সাৰসাইজ হয় ইম্পৰ্টেন্ট মনত ৰাখিব এক্সামত যিকোনো এক্সামত যাওক আপোনালোকে জিডি হোক ৰাইট ৰেলৱেৰ এক্সাম হোক এডিআৰইৰ এক্সাম হোক যি এক্সামত হোক মিলিটাৰী এক্সাৰসাইজ ভেৰি ইম্পৰ্টেন্ট এটা টপিক মিলিটাৰী এক্সাৰসাইজ মানে যেনে আমাৰ ভাৰত আৰু বেলেগ এখন দেশে তেওঁলোকৰ আমাৰ ভাৰতৰ সৈন্য বেলেগ দেশৰ সৈন্য মিলি সিহঁতে অভ্যাস কৰে যুদ্ধৰ অভ্যাস কৰে দ্যাট ইজ মিলিটাৰী এক্সাৰসাইজ ওকে সো ইয়াৰ বেলেগ নাম দিয়া হৈছে বেলেগ দেশৰ লগত লেমিটি হৈছে আমাৰ ইণ্ডিয়া এণ্ড সেচেলছৰ মাজত অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ মনত ৰাখিব ওকে so conducted Indian Armed Forces and Seychelles okay Defense Forces SDF তেওঁলোকৰ মাজত হৈছিল তো কেতিয়া হৈছিল এটো মাৰ্চত 9 মাৰ্চৰ 9 তাৰিখৰ পৰা 20 তাৰিখলৈ হৈছিল এটো 11 নম্বৰ এডিশন হয় ওকে took at Seychelles Defense Academy কোনখন ঠাইত হৈছিল যদি খুদে Seychelles Defense Academy হৈছিল okay first try service participation in this exercise Indian Army personnel participated in exercise Indian Navy represent ISN's
শ্ৰীকান্ত ওকে সো এটা মনত ৰাখিব ইণ্ডিয়ান নেভিয়ে কোনখন আইএনএস ৰিপ্ৰেজেন্ট কৰিছিলে সো আইএস শ্ৰীকান্ত which film received the Crystal Beer special mention at 2026 Berlin International Film Festival very important অসমৰ এক্সামৰ বাবে Village Rockstars Bulbul Can Sing Not a Hero Tora's Husband very important চাৰিটা পাঁচটা ষ্টাৰ মাৰিব আছে মাৰি দিয়ক ওকে আজিকালি প্ৰতিটো এক্সামতে কাৰেণ্ট এফেয়াৰ্স ইম্পৰ্টেণ্ট নট কেৱল আমি ৰেলৱে বুলি ক'লে আমাৰ ভুল হ'ব আজিকালি কাৰেণ্ট এফেয়াৰ্স প্ৰতিটো এক্সামত ইম্পৰ্টেণ্ট তিনি চাৰিটা কুৱেশ্যন মিনিমাম তিনিটা চাৰিটা ইয়াৰ ওপৰতো এড কৰি দিয়ে ওকে চ' কাৰেণ্ট ইভেণ্টছৰ লগত আমাৰ ৰিলেশ্যন থাকিবই লাগিব এনে নহয় যে কেৱল আমি হিষ্ট্ৰী পলিটিক্স জিঅ'গ্ৰাফি পঢ়িলোঁ কাৰেণ্ট এফেয়াৰ্ছ আমি মনেই দিয়া নাই তেনেকৈ নহ'বগৈ ওকে আৰু মান্থলি এবাৰ পঢ়ক কম্পিলেশ্যন কৰি যাওক বেষ্ট চ' হোৱাট ইজ দ্য কাৰেক্ট এনচাৰ চ' অপশ্যন নম্বৰ চি ইজ দ্য কাৰেক্ট এনচাৰ নট এ হিৰো এই চিনেমাখনে স্পেচিয়েল মেনশ্যন পাইছে বাৰ্লিন ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল এণ্ড নট এ হিৰো এই চিনেমাখন কোনে ডাইৰেক্ট কৰিছে এনিৱান এই চিনেমাখনৰ ডাইৰেক্টৰ কোন যদি কোনোবাই ছবি চাই যদি কোনোবাই কমেণ্ট কৰিব পাৰে এও কোন হয় নট এ হিৰোৰ ডাইৰেক্টৰ হয় কোন হয় ৰীমা দাস ভেৰি গুড বিল্টু ৰয় ভেৰি গুড এও কোন হয় এও হৈছে ৰীমা দাস অ'কে ৰীমা দাসৰ পৰা আমি প্ৰিভিয়াছলি অসম পুলিচৰো এক্সামতো কুৱেশ্যন দেখিছোঁ ADRE দেখিছোঁ এই ভিলেজ ৰকষ্টাৰ ডাইৰেক্টৰ কোন আছিলে অসম পুলিচৰ SI 2019 পেপাৰ 19 নহয় কিমান আৰু 21 বা 22 পেপাৰত যদি চেক কৰে ডাইৰেক্ট কুৱেশ্যন দেখা পাব ভিলেজ ৰকষ্টাৰ ইয়াৰ ডাইৰেক্টৰ কোন আৰু এই কুৱেশ্যনটো ADRE ৰিপিট কৰিছিলে 1.0 ৰিপিট কৰিছিলে অ'কে চ' তেওঁৰ পৰা কুৱেশ্যন এক্সপেক্টেড হয় মনত ৰাখিব অ'কে নট এ হিৰো এই চিনেমাখনৰ ডাইৰেক্টৰ ৰীমা দাস মনত ৰাখিব ঠিক আছে ইম্পৰ্টেণ্ট হয় who was recently awarded the Poli Umrigar Award 2026 so etu award kone paise Shubman Gill Jasprit Bumrah Arshdeep Singh Abhishek Sharma so etu kone paise option A is the correct answer Shubman Gill Poli Umrigar Award BCCI Naman Awards boli koa hoy okay BCCI Naman Awards bahukita awards disile tar bhitorot Poli Umrigar Award kaak dia hoise Shubman Gillok dia Award for Best International Man 2022 পাইছিলে okay which ministry implemented the Amrut 2.0 scheme এতিয়া Amrut কোনটো আহিছে Amrut 2.0 scheme আহিছে এটো কোনটো ডিপাৰ্টমেন্টে লঞ্চ কৰিছে Ministry of Rural Development Ministry of Jal Shakti Ministry of Housing and Urban Affairs Ministry of Finance okay Amrut 2.0 এটো কোনটো ডিপাৰ্টমেন্টৰ হয় 25 মার্কস ডাইরেক্ট পায় হয় What is the correct answer? So, etu kune Amrut 2.0 kundu department or adhinot hoy Ministry of Housing and Urban Affairs. Option number C. Amrut 2.0. So, Amrut full form khodi dibo pare. So, etu kihor karone hoy ami bikhekhoi kobo paru ami urban transformation, right? Gao bhut gao ba bikhekh backward at improvement or karone ei project to hoy. Atal Mission for Rejuvenation and Urban Transformation jar naam complete full form hoise Amrut okay so ei Amrutor adhinot ki hai water supply okay sewerage and septage management storm water drainage green space parks non motorized urban transport capacity building so ebla gahe thik ase yar babe kiman toka abondhon kora hoise 100.63 crore for water supplies okay so mon rakhibo Atal Mission এটো ইয়াতো ফুল ফর্মটো লিখি দিয়া আছে যদি আহি যায় এক্সামত ওভার ইয়ার মেইন এড্রেসটো কি হয় লং স্ট্যান্ডিং ওয়াটার সিকিউরিটি ওকে তো অসমতো আমাৰ কত হাফলঙৰ ওপৰত বিশেষ ফোকাস কৰা হৈ আছে হাফলং ইজ দা অনলি হিল টাউন ইন আসাম সো হাফলঙৰ ওপৰত বিশেষ ফোকাস কৰা হৈছে তো সুধিব পাৰে কত ফোকাস হৈ আছে আমাৰ অসমত ওকে ইন হুইচ কাউন্ট্রি হ্যাজ বিক্ৰম দৰাস্বামী ৰিসেন্টলি বিন এপয়েন্টেড এজ India's next ambassador. So Bikram Doraswamy কোনখন দেশৰ ambassador হিচাপে নিযুক্ত কৰা হৈছে আমেৰিকা ব্ৰাজিল চাইনা ডেনমাৰ্ক What is the correct answer? Okay, so brand ambassador কি হয় যত প্ৰতিখন দেশতে আমাৰ ৰাষ্ট্ৰদূত বুলি কোৱা হয় তাতে আমাৰ কি কৰা হয় এখন অফিচ থাকে এমবেসি থাকে
তাতে এইজন ব্যক্তিক কত দিয়া হৈছে বিক্ৰম দৰাইস্বামী চাইনা অপশ্যন সি হয় অপশ্যন সি ইজ দ্য কাৰেক্ট আনসাৰ চাইনাত তেওঁক এপইণ্ট কৰা হৈছে তো তেওঁ এও হয় বিক্ৰম দৰাইস্বামী এপইণ্টেড এজ ইণ্ডিয়াছ নেক্সট এম্বাচিডাৰ টু চাইনা ওকে মনত ৰাখিব ৰিচেণ্টলি এপইণ্ট কৰা হৈছে মাৰ্চ 19 2026 Okay, which area has been proposed as a reserve forest by Assam government? So, অসম চৰকাৰে কোন অঞ্চলত সংৰক্ষিত বনাঞ্চল হিচাপে প্ৰস্তাৱ কৰিছে ৰাইট দীপৰ বিল কুমৰি বিল সোন বিল মাগুৰী বিল ৰিজাৰ্ভ ফৰেষ্ট বুলি কোনটোক প্ৰস্তাৱ দিয়া হৈছে কোনটো কাৰণে ভেৰি এক্সপেক্টেড অসমৰ এক্সামৰ কাৰণে দীপৰ বিল কুমৰি বিল সোন বিল ওকে নে মাগুৰী বিল এনি আইডিয়া কাৰোবাৰ কমেণ্ট ছেকশ্যনত What is the correct answer? Option B আৰু C দেখা পাইছো নহয় অপশ্যন C নহয় যিসকলে B কমেন্ট কৰি আছে কাৰেক্ট আনসাৰ কুমৰি বিল কত আছে কোনোবাই ক'ব পাৰিবনে কোনখন জিলাত আছে কুমৰি বিল আমাৰ অসমৰ কোনখন জিলাত পৰে কুমৰি বিল কমেন্ট কৰকচোন চাও কত পৰে কুমৰি বিল আমাৰ অসমৰ কোনখন জিলাত পৰে দীপৰ বিলটো জানে আৰু কত আছে সোন বিলো জানে কত আছে কুমৰি বিল কত আছে এনিওয়ান যোনে ক'ব তেওঁৰ নাম ল'ম মই এতিয়া গোৱালপাৰা স্বপ্না দেৱী ভেৰি গুড গোৱালপাৰাত আছে সো গোৱালপাৰা জিলাত পৰে কুমৰি বিল ৰিজাৰ্ভ ফৰেষ্ট প্ৰপ'জ কৰা হৈছে ওকে প্ৰস্তাৱ দিয়া হৈছে ইয়াৰ ষ্টেটাছ ৰিজাৰ্ভ ফৰেষ্টলৈ চেঞ্জ কৰিবলৈ কুমৰি বিল ইজ এ ৱেটলেণ্ড এৰিয়া লোকেটেড ইন গোৱালপাৰা ডিষ্ট্ৰিক্ট 270 হেক্টৰ এৰিয়া আছে ইয়াৰ মাটিকালি Which scheme has been launched to strengthen India's industrial infrastructure and boost growth in the manufacturing sector? So, manufacturing sector বৃদ্ধিৰ বাবে কোনটো আঁচনি লঞ্চ কৰিছে আত্মনিৰ্ভৰ সবল শ্ৰেষ্ঠ এণ্ড ভব্য তো ইনফ্ৰাষ্ট্ৰাকচাৰ ছেক্টৰৰ কাৰণে যোনটো লঞ্চ কৰিছে ইয়াৰ নাম হৈছে ভব্য স্কিম মনত ৰাখিব ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ মেনুফেকচাৰিং গ্ৰোথ সৰি ওকে সো ভব্যৰ ফুল ফৰ্ম কি হয় ভাৰত ঔদ্যোগিক বিকাশ যোজনা ৰাইট সো এইটো মনত ৰাখিব ফুল ফৰ্মটো কি হয় এম্পাৱাৰিং ইণ্ডাষ্ট্ৰিজ এণ্ড এনৰিচিং লাইফছ ইণ্ডাষ্ট্ৰীসমূহৰ বাবে হয় বাই ইউনিয়ন কেবিনেট চেণ্ট্ৰেল স্কিম হয় 100 ইণ্ডাষ্ট্ৰিয়েল পাৰ্কছ এণ্ড এক্ৰছ বাই এইবিলাক তেওঁলোকৰ টাৰ্গেট হয় সো ইয়াৰ কাৰণে 33,660 কোটি টকা আবণ্টন কৰা হৈছে আৰু integrated with PM Gati Shakti program. Which country has been ranked first in the recently released World Happiness Report 2026 exam কাৰণে important question recently গোটেই কোৱেশ্চনটো আহিছে নেকি প্ৰথমটো অহা নাই বাৰু সাম্প্ৰতিক বিশ্ব সুখ প্ৰতিবেদনত কোনখন দেশখন ফাৰ্ষ্ট প্ৰথমত আছে what is the correct answer এক নম্বৰত কোনটো দেশ আছে World Happiness Index so option number A is the correct answer প্ৰতি বছৰ ফিনল্যান্ড right আমি ক'ব পাৰো কনস্ট্যান্টলি ফিনল্যান্ডেই এক নম্বৰত আছে World Happiness Index even after আমি আমাৰ এই যদি স্টেটমেন্ট মই এতিয়া কম এইটো শুনি আমাৰ নিজৰ চক লাগিব আমাৰ World Happiness Index কিমান নম্বৰ আছে বা এইটো এটা মানে একেবাৰে চক বস্তু যে আমাৰ World Happiness Index পাকিস্তানতকৈ পিছৰ আছে পাকিস্তান মানুহ কিহৰ কাৰণে সুখী সেইটো আমি কেনেকৈ ক'ব কোৱা Okay, so it is why 1 নম্বৰত আছে ফিনল্যান্ড 2 নম্বৰত আছে আইসল্যান্ড 3 নম্বৰত ডেনমাৰ্ক 4 নম্বৰত কোষ্টাৰিকা 5 নম্বৰত সুইডেন so top 5 countries মনত ৰাখিব শ্ৰীলংকা আছে 134 ত নেপাল আছে 99 ত পাকিস্তান আছে 104 ত আফগানিস্তান আছে 147 ত আৰু ভাৰতৰ ৰেংক কিমান ভাৰতৰ ৰেংক হৈছে 116 वर्ल्ड हैप्पीनेस इंडेक्स भारत रैंक 116 अभी ये पाकिस्तान वाले किस बात पे इतना खुश है ये बताओ ना खाना नसीब हो रहा है ना पानी फिर भी इतना खुश क्यों है किहर कारण इमान खुशी ইমান সুখ কিয় কিয় সেইটোৱেতো মই কুৱেশ্যন সুধি আছোঁ ইমান কিহৰ সুখ কিয় না ক্ৰিকেটত জিকিব পাৰি আছে ইণ্ডিয়াৰ পৰা নাই ভালকৈ খোৱাৰ ব্যৱস্থা আছে না পানীৰ ব্যৱস্থা আছে না সিহঁতৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ঠিক আছে তথাপিও ইমান সুখ আৰু আমাৰ ইমান দুখ সুখী হোৱাৰ কাৰণটো কি হ'ব পাৰে ইমাজিনেশ্যন তেওঁলোকে ইমাজিনেশ্যন কি কৰে তেওঁলোকে ইণ্ডিয়াতকৈ ওপৰত হয় ইণ্ডিয়াতকৈ আগত হয়
আৰু যেনেকৈ সিহঁতে প্ৰতি বছৰে ইমাজিন কৰে বা সপোন দেখে যে ভাৰতক সিহঁতে ৱৰ্ল্ড কাপত হেৰাই দিব, প্ৰতি বছৰে বেজত হয় আকৌ প্ৰতি বছৰ, সেইটোৱে আৰু সিহঁতৰ হেপিনেছ আৰু। অ'কে, নেক্সট, which film won the best documentary award at 113 Bengal International Short Film Festival? Important question হয়। অ'কে, তো 113 সংখ্যক বেংগল আন্তঃৰাষ্ট্ৰীয় ছুটি ছবি মহোৎসৱত শ্ৰেষ্ঠ তথ্যচিত্ৰ বঁটা লাভ কৰা কোনখন হয়? দ্য বেটেল অফ কামৰূপ, তাৰ লগাই দিয়া, দ্য আহোম কিংডম, দ্য আছাম এজিটেশ্যন, ব্ৰহ্মপুত্ৰ টেলছ। 113 113 নম্বৰ বেংগল ইণ্টাৰনেশ্যনেল শ্বৰ্ট ফিল্ম ফেষ্টিভেলত বেষ্ট ডকুমেণ্টাৰী এৱাৰ্ড কোনখনে পাইছে? এক্সপেক্টেশনস কম আছে, ঠিকেই, আমাৰ এক্সপেক্টেশন বেলেগ বস্তু যে আমি সায়েন্সত কেনেকৈ ইম্প্ৰুভ কৰিম, ইনফ্ৰাষ্ট্ৰাকচাৰ কেনেকৈ ঠিক হ'ব, সিহঁতৰ এক্সপেক্টেশনেই নাই, সেইটো থাকিবই ন। So what is the correct answer? Option A is the correct answer, the Battle of Kamrupa. Okay, so মনত ৰাখিব ইম্পৰ্টেণ্ট হয়। 113 নম্বৰ বেংগল ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল বেষ্ট ডকুমেণ্টাৰী কোনে পাইছে? দ্য বেটেল অফ কামৰূপ। এতিয়া দ্য বেটেল অফ কামৰূপৰ তেনেহ'লে ডাইৰেক্টৰ কোন হয়, এইটো আমাৰ এক্সামৰ বাবে বহুত বেছি ইম্পৰ্টেণ্ট। ডাইৰেক্টৰ কোন হয়? আচ্ছা, ডাইৰেক্টৰৰ নাম কি হয় কৈ দিছোঁ, পদ্মপাণি বৰা। অ'কে, চ' মনত ৰাখিব, ডাইৰেক্টেড বাই পদ্মপাণি বৰা, ইণ্ডিয়ান ৰেভিনিউ ছাৰ্ভিচ অফিচাৰ, IRS হয়। আৰু এই যিটো আমাৰ দ্য বেটেল অফ কামৰূপ, ইয়াত কি দেখুওৱা হৈছে বা কিহৰ বিষয়ে বৰ্ণনা আছে, এইটো আপোনালোকে নিশ্চয় যিসকলৰ অসমৰ ইতিহাসৰ ওপৰত কামাণ্ড আছে বা অসমৰ ইতিহাসৰ ওপৰত কনচেপ্ট ক্লিয়াৰ আছে, তেওঁলোকে নিশ্চয় ৰজা পৃথুৰ বিষয়ে শুনিছে। ৰজা পৃথু কোন আছিলে? ৰজা পৃথু সেই আমি ক'ব পাৰোঁ সাহসী বা বহুত ষ্ট্ৰং ৰজা আছিলে, যোনজনে যেতিয়া আমাৰ অসমত মুছলমান আক্ৰমণ হৈছিলে, এবাৰ নহয় দুবাৰ নহয়, ৰাইট, চৰি এবাৰ নহয় দুবাৰ হৈছিলে, দুবাৰ তেওঁ পৰাস্ত কৰিছিলে ফাৰ্ষ্টত। তো সেইকাৰণে এই ষ্টৰিটো কাৰ ওপৰত? মহাৰাজা পৃথুৰ ওপৰত। অ'কে, তো ডেপিক 13th century battle 1206 between মহাৰাজা পৃথু এণ্ড বাখতিয়াৰ খিলজী। চ' মনত ৰাখিব ইম্পৰ্টেণ্ট হয় মহাৰাজা পৃথুৰ বিষয়ে। আৰু যোনজনে ফাউণ্ডেশ্যন বেচত আছে বা অসম বা আমাৰ পৰীক্ষা মিত্ৰৰ যিকোনো বেচত আছে, তেওঁলোকে এইবিলাক মই তেওঁলোকক পঢ়াইছোৱেই, মহাৰাজা পৃথুৰ আৰু যেতিয়া আমাৰ অসমত মুছলমান আক্ৰমণ হৈছিলে তেওঁলোকৰ বিষয়ে। কাৰ কাৰ মনত আছে? তেওঁলোকেতো জানেই মহাৰাজা পৃথুৰ আৰু তথ্য বা কেনেকৈ তেওঁ কি কৰিছিলে, কেনেকৈ জিকিছিলে। চ' মনত ৰাখিব ইম্পৰ্টেণ্ট হয়। আৰু ৰিচেণ্টলি আমি এখন ফ্লাইঅভাৰো দেখা পাইছোঁ, ৰাইট, ফ্লাইঅভাৰৰো নাম ৰখা হৈছিলে মহাৰাজা পৃথুৰ ওপৰত, মনত ৰাখিব ইম্পৰ্টেণ্ট হয়। হু ৰিচিভ দ্য ফাৰ্ষ্ট ডক্টৰ ভূপেন হাজৰিকা লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড? এই এৱাৰ্ডটো কাক দিয়া হৈছে? ডক্টৰ ভূপেন হাজৰিকা লাইফ টাইম এচিভমেণ্ট বঁটা কাক দিয়া হৈছে? জুবিন গাৰ্গ, প্ৰেমেন্দ্ৰ মজুমদাৰ, জাহ্নু বৰুৱা, পাপন। ডক্টৰ ভূপেন হাজৰিকা লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড MTSৰ এডমিট দিছে নেকি? চোৱা নাই, মই চাব লাগিব। অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ, প্ৰেমেন্দ্ৰ মজুমদাৰ ডক্টৰ ভূপেন হাজৰিকা লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড পাইছে, দিয়া হৈছে তেওঁক, মনত ৰাখিব। ফাৰ্ষ্ট প্ৰেমেন্দ্ৰ মজুমদাৰ এৱাৰ্ড প্ৰেজেণ্টেড যোৰহাটত দিয়া হৈছে, এছামিজ ফিল্ম ছ'চাইটিয়ে দিছে, কলাবৰেশ্যন উইথ জগন্নাথ বৰুৱা ইউনিভাৰ্চিটি, মনত ৰাখিব। দিছে 1 লাখ টকা চাগে। হু বিকেম দ্য ফাৰ্ষ্ট চেছ গ্ৰেণ্ড মাষ্টাৰ ফ্ৰম আছাম এণ্ড নৰ্থ ইষ্ট? 4-5টা ষ্টাৰ মাৰি ৰাখি দিয়া একদম। অসম আৰু উত্তৰ পূব অঞ্চলৰ পৰা প্ৰথম দবা গ্ৰেণ্ড মাষ্টাৰ কোন হৈছিল? দ্য ফাৰ্ষ্ট ফ্ৰম আছাম এণ্ড নৰ্থ ইষ্ট। অ'কে, অসমৰ পৰা, লগতে আমি ক'ব পাৰোঁ কেৱল অসমেই নহয়, গোটেই উত্তৰ পূবৰ পৰা প্ৰথম চেছ গ্ৰেণ্ড মাষ্টাৰ কোন হয়? বিদ্যুৎ গুজৰাটী, মায়াংক চক্ৰৱৰ্তী, নিহাল চাৰিন, ইয়াৰ কি লিখিছে অৰ্জুন এৰিগাছী। হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? ভেৰি ইম্পৰ্টেণ্ট হয় আমাৰ অসমৰ এক্সামসমূহৰ বাবে। তো য়েছ, অপশ্যন নম্বৰ বি ইজ দ্য কাৰেক্ট আনচাৰ। যিসকলে বি কমেণ্ট কৰি আছে পাৰফেক্ট, ময়াংক চক্ৰৱৰ্তী। অ'কে, চ' ময়াংক চক্ৰৱৰ্তী অসম, লগতে আমি ক'ব পাৰোঁ গোটেই উত্তৰ পূবৰ ভিতৰত প্ৰথম চেছ গ্ৰেণ্ড মাষ্টাৰ হয়। কিমান নম্বৰ গ্ৰেণ্ড মাষ্টাৰ বা কিমান বছৰ বয়স আছিলে এইটো সুধি দিব পাৰে। 16 year old, 16 বছৰ বয়সৰ। অ'কে, ইণ্টাৰনেশ্যনেল 8th গ্ৰেণ্ড মাষ্টাৰ টুৰ্ণামেণ্ট, আৰু ক'ত হৈছিলে এই টুৰ্ণামেণ্টটো? ষ্টকহোম ছুইডেনত হৈছিলে, মনত ৰাখিব এইটো। ফ্ৰম এণ্টায়াৰ নৰ্থ ইষ্টৰ পৰা প্ৰথম ময়াংক চক্ৰৱৰ্তী তেওঁ হয়। 14 নহয় 16 years age, 94th হয়, য়েছ। অ'কে, হোৱাট ইজ দ্য টোটেল লেংথ অফ দ্য শ্বিলং শিলচৰ গ্ৰীণফিল্ড হাই স্পীড কৰিডৰ? শ্বিলং শিলচৰ গ্ৰীণফিল্ড হাই স্পীড কৰিডৰৰ মুঠ দৈৰ্ঘ্য কিমান?
150.5 kilometer, 166.8, 175.2, 180.6 kilometers. Shillong Silchar Greenfield High Speed Corridor দৈৰ্ঘ্য কিমান কিলোমিটাৰ? বা এইটো সুধিব পাৰে যে ৰিসেন্টলি গ্ৰীণফিল্ড কৰিডৰ কোন দুখন ঠাইৰ ভিতৰত নৰ্থ ইষ্টৰ বনোৱা হ'ব, এনেকৈ কুৱেশ্যনটো ঘূৰাব পাৰে। তো শ্বিলং এণ্ড শিলচৰ এই দুখন চহৰৰ মাজত DHS এক্সাম কেতিয়া হ'ব? জুন জুলাইত এক্সপেক্টেড হয়, ইয়াৰ আগতো এক্সাম কোনো এক্সামে এক্সপেক্টেড নাই আৰু। তো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ইয়াৰ দৈৰ্ঘ্য হৈছে 166.8 কিলোমিটাৰ। মনত ৰাখিব, শ্বিলং শিলচৰ কৰিডৰ গ্ৰীণফিল্ড হাই স্পীড কৰিডৰ যিটো আছিলে। তো এইটো কেতিয়া? যেতিয়া মোদী আহিছিলে, PM মোদী, ৰাইট? তো 14 মাৰ্চ 2026 টু লে দ্য ফাউণ্ডেশ্যন ষ্টনছ। 166.8 কিলোমিটাৰ দীঘল হয়, মনত ৰাখিব। অ'কে, কোন দুখন চহৰৰ মাজত? বিটুইন শিলচৰ এণ্ড শ্বিলং। অ'কে, চ' সেই ঠাইৰ ৰাস্তাখিনি ধুনীয়া হ'ব এতিয়া। Where was the air quality monitoring system installed in Assam? অসমত বায়ুমান নিৰীক্ষণ ব্যৱস্থা ক'ত স্থাপন কৰা হৈছে? এয়াৰ কোৱালিটি মনিটৰিং চিষ্টেম অসমত কোনখন কলেজত বা স্কুলত লগোৱা হৈছে? গুৱাহাটী কলেজ, বজালী হায়াৰ ছেকেণ্ডাৰী স্কুল, কটন ইউনিভাৰ্চিটি, যোৰহাট HS স্কুল। হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? सिलचर का भी रोड का हाल बेहाल हुआ है, हर साल होता है, प्रति बছৰ তেনেকা হয়। এইটো ছিজনত কানেকশ্যন প্ৰায় বৰাক বুলিৰ লগত নাইকিয়া হৈ যায়, ৰোড কানেকশ্যন। লগতে আমি যোৱা 2 বছৰ আগতে দেখিছিলোঁ হাফলং টাউনতো বা ৰেলৱে ষ্টেচনো বন্ধ হৈ পৰিছিল। তো এই ঠাইখিনি বহুত চেঞ্চিটিভ হয়, কাম চলি আছে, হোপ চ' সোনকালে ঠিক হ'ব আৰু এতিয়া। তো হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? ক'ত বনোৱা হৈছে? ইয়াত অপশ্যন হ'ব বজালী হায়াৰ ছেকেণ্ডাৰী স্কুল। অ'কে, চ' মনত ৰাখিব। এয়াৰ কোৱালিটি মনিটৰিং চিষ্টেম ক'ত লগোৱা হৈছে? বজালী হায়াৰ ছেকেণ্ডাৰী স্কুলত লগোৱা হৈছে। লোকেটেড পাঠশালা আছাম, পাঠশালাত আছে। অ'কে, ইনষ্টল বাই বজালী ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন। In which state was the Freedom of Religion Bill 2026 recently passed? So Freedom of Religion Bill recently কোনখন ষ্টেটত পাছ কৰা হৈছে? ওড়িশা, ৰাজস্থান, তামিলনাডু, মহাৰাষ্ট্ৰ। Freedom of Religion Bill বজালীৰ পৰা কোন কোন আছে? আচ্ছা, কমেণ্ট ছেকশ্যনত চাও বজালীৰ পৰা কোন কোন আছে। So what is the correct answer? Option D is the correct answer, মহাৰাষ্ট্ৰ। Freedom of Religion Bill ক'ত পাছ হৈছে? মহাৰাষ্ট্ৰত পাছ হৈছে, মনত ৰাখিব। So Freedom of Religion Bill passed by Maharashtra legislature, Maharashtra Bidhan Sabhat pass hoise. Okay, so here also known as anti-conversion bill. So aims to prevent unlawful religious conversions. Okay, so mano rakhibo, prevent conversions through force, prevents conversion through fraud, prevents conversion through allurement. So a bill to pass kora hoise kot Maharashtra. Okay, which state topped the recently released Fiscal Health Index 2026? Fiscal Health Index 2026 টপ কোনটোৱে কৰিছে? ফিস্কেল স্কেল ইনডেক্স হেল্থ ইনডেক্স এইটো কোনে দিছে? নীতি আয়োগ। কোনে প্ৰতি বছৰ দিয়ে? নীতি আয়োগে দিয়ে। তো এইটোৰ 1 নম্বৰত কোন আছে? ওড়িশা, ৰাজস্থান, তামিলনাডু, ৱেষ্ট বেংগল। ফিস্কেল হেল্থ ইনডেক্স, ফিস্কেল হেল্থ ইনডেক্সত 1 নম্বৰত কোনটো আছে? So what is the correct answer? Odisha is the correct answer. Okay, 1 number also. So Fiscal Health Index 2026, Odisha top Fiscal Health Index published by Niti Aayog. মনত ৰাখিব, states ranked based on the 5 key pillars. 5টা ক'ব পাৰো আমি, 5টা ক্ৰাইটেৰিয়াৰ ওপৰত এৱাৰ্ডটো দিয়া হয় যে কোনখন ষ্টেটে পাব। এই 5টা পিলাৰ কি হয়? ফাৰ্ষ্ট পিলাৰ যিটো কওঁ আমি, কোৱালিটি অফ এক্সপেণ্ডিচাৰ। সেকেন্ড, ৰেভিনিউ মোবিলাইজেশ্যন, fiscal prudence, debt index, debt sustainability. So এইটা 5টা 5 পিলাৰ অফ ক'ব পাৰো আমি। লগতে আমি নৰ্থ ইষ্টাৰ্ণ এণ্ড হিমালয়ান ষ্টেট ৰেংকিংছ, অসমৰ ৰেংক ষ্টেটসমূহ আমাৰ ভাগ কৰা হৈছে, কেইবাটাও পাৰ্ট কৰা হৈছে। তাৰে এটা পাৰ্ট হৈছে আমাৰ নৰ্থ ইষ্টাৰ্ণ এণ্ড হিমালয়ান ষ্টেট ৰেংকিংছ। তাৰে ভিতৰত আমাৰ অসম আহে 5 নম্বৰত। অ'কে, 1 নম্বৰত আহে অৰুণাচল প্ৰদেশ, 2 নম্বৰত উত্তৰাখণ্ড, 3 নম্বৰত ত্ৰিপুৰা, 4 নম্বৰত মেঘালয়, 5 নম্বৰত আহে অসম। মনত ৰাখিব, নৰ্থ ইষ্টাৰ্ণ হিমালয়ান ষ্টেটছত। What is the name of the rare planet species recorded for the first time in India? ভাৰতৰ প্ৰথমবাৰৰ বাবে লিপিবদ্ধ কৰা দুৰ্লভ উদ্ভিদ প্ৰজাতিটোৰ নাম কি? ইয়াৰ নাম কি হয়?
Okay. Agapetis indica, Agapetis vardi, rhododendron vardi, Magnolia vardi. So what is the rare species that spotted in Assam? Anyone? What is the correct answer? Yeah, correct answer hobo ki hobo? Vardi. Agapetis B or Agapetis vardi. Keneka hoy ফুল to দেখি বলে জানি। So Agapetis vardi recorded for the first time in India. Rare species হয়। ইয়াৰ আগতে কত পোৱা গৈছিলে? মিয়ানমাৰত, কেৱল মিয়ানমাৰত পোৱা গৈছে। Rare plant species discovered in Changlang district of Arunachal Pradesh. So কত পোৱা গৈছে? Arunachal Pradeshৰ Changlang districtত পোৱা হৈছে, মনত ৰাখিব। Okay, who has been selected for the United World Colleagues UWC? UWC কাক নিৰ্বাচন কৰা হৈছে? ৰাধিকা চৌধুৰী, RK চৌধুৰী, প্ৰজ্ঞান চৌধুৰী, none of the above. So কোন হয়? আমাৰ অসমৰ পৰাই হয় চাগে। Any idea? What is the correct answer? Option number C is the correct answer. Pragyan. Yes, Pragyan Chaudhary. Pragyan Chaudhary kor Asomore hobo. Northeast India. Yes, Bongaigaon hoy. Right. Which film won the Best Feature Film Award at 3rd Northeast India Film Festival? 3rd Northeast India Film Festival of Best শ্রেষ্ঠ চলচ্চিত্ৰ কোনটো পাইছে? হেৰিটেজ, কোলাজ, জাৰ্নি, হৰাইজন। নৰ্থ ইষ্ট ইণ্ডিয়া ফিল্ম ফেষ্টিভেল 2026 বেষ্ট ফিল্ম। What is the correct answer? Yes, option B is the correct answer, কোলাজ। Okay, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। নৰ্থ ইষ্ট ইণ্ডিয়া এইটো কিমান নম্বৰ হয়? 3 নম্বৰ হয়। কত হৈছে? মণিপুৰত হৈছে। ফেষ্টিভেলটো কত পতা হৈছে এবাৰ? মণিপুৰত। Okay, so মনত ৰাখিব, কোলাজ was ইয়াৰ প্ৰডিউচাৰ কোন আছিলে বা ডাইৰেক্টৰ? প্ৰডিউচাৰ আছিলে সুমিত্ৰা হাজৰিকা আৰু ইয়াৰ ডাইৰেক্টৰ পৰিচালক কোন আছিলে? অমৰদীপ গগৈ। ওকে, সো মনত ৰাখিব তেওঁলোকৰ নাম এক্সামত উঠাব। Okay, who has been announced as the winner of the prestigious Stockholm Water Prize? Stockholm Water Prize 2026 কোনে পাইছে বা কাক দিয়া হৈছে? প্ৰফেসৰ ৰাজেন্দ্ৰ সিং, প্ৰফেসৰ কাবে মাদানী, প্ৰফেসৰ জন ক্ৰেপছ, প্ৰফেসৰ মাৰ্ক Cabbages. What is the correct answer? Okay, কালিৰ পৰা আকৌ আমি আমাৰ সাকসেস সিরিজ আৰম্ভ কৰি দিম, কাবে মাদানী। বাকি আপোনালোকে বিশেষ বিহুৰ অফাৰটো লৈছে নে নাই? কোনে কোনে বিশেষ অফাৰটো লৈছে বিহুৰ? চাও মই বিহুৰ অফাৰৰ ফায়দা কোনে কোনে লৈছে? বহুত আছে দেখোন, বহুত নাই বাৰু, অলপ কৈ দিওঁ। বিহুৰ বিশেষ অফাৰ কোনে কোনে পাইছে? এটা মই ভিডিঅ' দিছিলোঁ যে আজিৰ পৰা সকলোৱে পেইড বেচত পঢ়িব। কিয় দিছিলোঁ মই ভিডিঅ'টো? কাৰণ ইমানখিনি টকাটো এটলিষ্ট সকলোৰ হাততে আছে। তাৰপিছত যদি এক্সকিউজ দি লাভ নাই যে মই পঢ়িব পৰা নাই, মই পঢ়িবৰ মেটেৰিয়েল পোৱা নাই, মোক কোনেও গাইড কৰা নাই। আৰু আজিকালি টু বি অনেষ্ট একেবাৰে যদি ৰিয়েলিটি চেক কৰা, আপোনালোকে কোনো বস্তু ইমান ফ্ৰীতে নাপায়। কাৰণ প্ৰতিটো বস্তু যেনেকৈ এই বস্তুবোৰ ৰেডি কৰিবলৈ বিভিন্ন মানুহে কাম কৰি আছে, তেওঁলোককো মই পইচা দিব লাগিব, হয় নাই? তেওঁলোকৰ প্ৰতি মাহত দৰমহা দিবই লাগিব। তো আজিকালি প্ৰতিটো বস্তু যে মই এক্সপেক্ট কৰি আছোঁ যে প্ৰতিটো বস্তু মই ফ্ৰীকৈ পাই যাম, প্ৰতিটো বস্তু কোনোবাই মোক গাইড কৰি দিব, ইম্পচিবল। তো ইয়াৰ বাবে আপোনালোকৰ কাৰণে আমি কি কি অফাৰ ৰাখিছিলোঁ যদি এবাৰ মই দেখাই দিওঁ, যদি যিসকল নাজানে চাগে এতিয়াও আছে, ল'ব পাৰে। তাৰপিছত কিন্তু আকৌ প্ৰাইচ হাইক হৈ যাব। তাৰপিছত আকৌ আমি কণ্টিনিউ কৰি আছোঁ। যিসকলে একবাৰ চাই লৈছে বা হেৰিখিনি দেখিছে, ক্লাছেছ গৈ ভিডিঅ'খিনি দেখিছে যে ভিডিঅ'বোৰ কেনেকৈ হয় বা কেনেকৈ পঢ়িব লাগে, বস্তুখিনি যেতিয়াই গম পাইছে তেতিয়া হয় নহয় এইবাৰ হ'ব আৰু পাছ কৰিম। অ'কে, মনত ৰাখিব। তো এইকেইটা চাব পাৰে আপোনালোকে। তো প্ৰিমিয়াম অসম পুলিচৰ গোটেই প্ৰিপাৰেশ্যন, গোটেই কি কি পঢ়িব লাগে, ভিডিঅ', PDF, ইবুকছ, কুইজ, কিমান? 649। ফাউণ্ডেশ্যন বেচ কৈ আছিলোঁ মই, এপেক্স, ADRE, অসম পুলিচ 799। অ'কে, এইটো হৈছে ছাকচেছ মহাপেক। ছাকচেছ মহাপেকত আপুনি কি পাব? ছাকচেছ মহাপেকত আপুনি 3টা বেচ পাই যাব, এইটো পাই যাব, এইটো পাই যাব, এইটো পাই যাব, DHSৰ পাই যাব, অসম পুলিচৰ পাই যাব, ফাউণ্ডেশ্যনো পাই যাব। এইটো যদি তিনিওটা কম্বাইণ্ড হিচাপত লাগে তেনেহ'লে 1599। লগতে এটা ইয়াতে টেষ্ট চিৰিজো পাই যাব। অ'কে, টেষ্ট চিৰিজৰ প্ৰায় 300 এৰাউণ্ড টেষ্ট আছে GK ৰ ওপৰত,
কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত লগতে আমি ৰিজনিংবোৰ এড কৰি আছোঁ ভগালী ইয়াতে আমাৰ হয় 1599 1600 অনলি ইয়াৰ বাবে এপটো ইনষ্টল কৰিব তাতে গৈ পাই যাব বেক টু দ্য টপিক কি হ'ল নাই নন ষ্টপ কথা পাতি এইখন হৈ গ'ল নেকি হয় কাবে আছিলে which Indian actress has recently been honored with Women Empowerment Award for contribution in the field of art and culture. So, Women Empowerment Award important hoy kak diya hoise for her contribution in art and culture. Okay. So, what is the correct answer? Vidya Balan, Kajal, Rituparna Sengupta. So, option C is the correct answer. Rituparna Sengupta. In which city will India host the World Indoor Athletics Championship? Important hoy World India Athletic Championship 2028 ক'ত হ'ব 28 New Delhi, Mumbai, Bhubaneswar, Hyderabad. So what is the correct answer? As option number C, Bhubaneswarat হ'ব okay এইবিলাক স্পৰ্টছৰ ওপৰত ইম্পৰ্টেণ্ট আহে প্ৰতি বছৰতে আমি পাওঁ ভুৱনেশ্বৰ ওড়িশাৰ ভুৱনেশ্বৰত হ'ব কালিংগা ইনডোৰ ষ্টেডিয়ামত হ'ব মনত ৰাখিব This will be the first time India hosts the global athletic event. So সেইকাৰণে ইম্পৰ্টেণ্ট হয় ইণ্টাৰনেশ্যনেল এথলেটিক চেম্পিয়নশ্বিপৰ এইটো ফাৰ্ষ্ট ক'ব পাৰোঁ বা ইণ্ডিয়াত আমি আৰম্ভণি ক'ব পাৰোঁ যোনটো ইণ্টাৰনেশ্যনেল লেভেলৰ স্পৰ্টছ হৈ আছে অ'কে চ' এইটো ক'ত হ'ব কালিংগা ষ্টেডিয়াম ওড়িশাৰ ভুৱনেশ্বৰ চহৰত আৰু এছিয়াৰ ভিতৰত 4th কাউণ্ট্ৰি হয় ইয়াৰ আগতে জাপানে হোষ্ট কৰিছে কাটাৰে হোষ্ট কৰিছে চাইনাই হোষ্ট কৰিছে এণ্ড দেন আমি ইণ্ডিয়াই হোষ্ট কৰি আছোঁ 2028 Where were the 16th century brick-lined water tanks, pukhuris, recently covered in Assam? So, 16 শতিকাৰ ইটাৰে নিৰ্মিত পুখুৰী ক'ত পোৱা গৈছে অসমৰ ক'ত পোৱা গৈছে কাজিৰঙাত পোৱা গৈছে কাজিৰঙা ফৰেষ্ট নিয়াৰ যোৰহাট কি লিখিছে দেও পৰ্বত জংগল নিয়াৰ নুমলীগড় দেও পৰ্বতত পোৱা গৈছে মানসত পোৱা গৈছে নে গিবন অৰণ্যত পোৱা গৈছে ক'ত পোৱা গৈছে 16 শতিকাৰ ইটাৰে নিৰ্মিত পুখুৰী ক'ত পোৱা গৈছে অপশ্যন নম্বৰ বি ইজ দ্য কাৰেক্ট আনসাৰ দেও পৰ্বত নুমলীগড় অ'কে চ' মনত ৰাখিব ইম্পৰ্টেণ্ট হয় 16 শতিকাৰ ইটাৰে নিৰ্মিত দ্য ডিস্কভাৰী ৱাজ মেড ইন দেও পৰ্বত ফৰেষ্ট নিয়াৰ নুমলীগড় ইম্পৰ্টেণ্ট হয় গোলাঘাট অসম এক্সপ্লৰেশ্যন ৱাজ স্প্ৰেডেড এ লোকেল টিম বাই প্ৰণৱজ্যোতি শৰ্মা চ' এইটো কোনটো টিম আছিলে বা টিমটো কাৰ আছিলে যোনটো এই সন্ধানটো ওলাইছে তো প্ৰণৱজ্যোতি শৰ্মাৰ হয় মনত ৰাখিব 16 শতিকাৰ হয় পুখুৰীটো ইম্পৰ্টেণ্ট হয় Okay, India's Shital Devi has been chosen as the best para-athletic of 2025. Para-athletic কি হয় যিসকল disabled person হয় তেওঁলোকৰ para-athletic বুলি আমি কওঁ তো তেওঁ কাক দিয়া হৈছে বেষ্ট para-athletic award Shital Devi তেওঁ কোনটো খেলৰ লগত জড়িত বেডমিণ্টন আৰ্চাৰী শ্বুটিং এথলেটিক্স Shital Devi কোনটো খেলৰ ADRE 2.0 তেনেকৈ কুৱেশ্যন আমি দেখা পাইছিলোঁ বহুকেইটা কুৱেশ্যন দিছিলে স্পৰ্টছৰ ওপৰত বহুকেইটা নহয় হয় বহুকেইটাই মেক্সিমাম টপিক আছিলে এইবাৰ ADRE 2.0 স্পৰ্টছৰ ওপৰত অ'কে এণ্ড এনেকৈ কুৱেশ্যনবোৰ আছিলে প্লেয়াৰৰ নাম দি দিছে কোনটো খেলৰ লগত জড়িত তো ইম্পৰ্টেণ্ট হয় Shital Devi তেওঁ হৈছে আমাৰ কিহৰ লগত জড়িত আৰ্চাৰী তীৰান্দাজী বা ধনুৰ্বিদ বুলি আমি ক'ব পাৰোঁ অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ তেওঁ হয় Shital Devi মনত ৰাখিব পেৰা আৰ্চাৰ হয় 19-year-old হয় What is the name of Assam's Earth Observation Satellite System? Very expected. অসমৰ পৃথিৱী পৰ্যবেক্ষণ উপগ্ৰহ ব্যৱস্থাটোৰ নাম কি ইয়াৰ ৰিসেন্টলি লঞ্চ কৰা হ'ব বুলি ইয়াৰ আমি পাইছিলোঁ আসাম সেট প্ৰতিদিন সেট ব্ৰহ্মপুত্ৰ সেট কাজিৰঙা সেট চ' অসমৰ নিজা স্যাটেলাইট বুলি ক'ব পাৰোঁ নিজা স্যাটেলাইট সিস্টেম ইয়াৰ নাম কি ৰখা হ'ব বুলি আমি নিউজত পাইছোঁ আসাম সেট ইয়েছ অপশ্যন নম্বৰ এ ইজ দ্য কাৰেক্ট আনসাৰ অসম সেট অ'কে স্যাটেলাইট সেট ফৰ স্যাটেলাইট অ'কে আসাম সেট ইনিচিয়েটিভ আসাম গভৰ্ণমেণ্ট 2025-26 বাজেটত আমি দেখা পাইছিলোঁ কোলাবৰেশ্যন উইথ ইণ্ডিয়ান নেশ্যনেল স্পেচ অ'কে promotion and authorization center in space and ISRO okay
ইন স্পেচ এণ্ড ইছৰো মনত ৰাখিব আসাম সায়েন্স টেকনলজি এণ্ড এনভাইৰনমেণ্ট কাউন্সিল ইমপ্লিমেণ্টেড এজেঞ্চি অসমৰ ইছৰো আৰু ইন স্পেচ মনত ৰাখিব কুৱেশ্যনটো এনেকৈও ঘূৰাব পাৰে যে কোন দুটা সংগঠন মিলি বনাব অ'কে চ' ইন স্পেচ এণ্ড ইছৰো who won the women's single title at Miami Open 2026 Miami Open 2026 ত women's single badminton কোনে জিকিছে ইগা স্বেটিক কোকো গফ আৰণ্য সাবালেংকা এলেনা ৰাইবাকিনা so what is the correct answer কোনে জিকিছে আৰণ্য সাবালেংকা okay badminton US Open Wimbledon Open important হয় Miami Open 2026 মেন ক্যাটাগৰীৰ পৰা কোনে জিকিছে পুৰুষৰ পৰা যদি কোনে জেনিক সিনাৰ আৰু ফিমেল আৰণ্য সাবালেংকা মনত ৰাখিব Which author has recently been selected for the Saraswati Samman 2025 সৰস্বতী সন্মান 2025 বঁটা কোনগৰাকী লেখকক দিয়া হ'ব ৰাম কুমাৰ মুখোপাধ্যায় প্ৰভা বৰ্মা শিৱশংকৰী and then R Bairamuthu কাক দিয়া হ'ব ৰাম কুমাৰ মুখোপাধ্যায় অপশন নম্বৰ A is the correct answer সৰস্বতী সন্মান 2025 ঠিক আছে নেক্সট কোৱেশ্চন চহৰ তেওঁৰ কোনখন গ্ৰন্থৰ বাবে সুধি দিব পাৰে হৰ পাৰ্বতী কথা ওকে সো বেংগলী নভেল হয় মনত ৰাখিব উইনাৰ উইল ৰিসিভ 15 লাখ টকা পাব সাইটেশন এণ্ড এ প্লেক সৰস্বতী সন্মান ইজ এ প্ৰেষ্টিজিয়াছ এনুৱেল লিটাৰেৰী এৱাৰ্ড ইন ইণ্ডিয়া সৰস্বতী সন্মান ভাৰতৰ এক মৰ্যাদাপূৰ্ণ বাৰ্ষিক সাহিত্যিক বঁটা হয় আৰু এই ইয়াৰ এষ্টাব্লিশমেণ্ট কোনে কৰিছিলে এষ্টাব্লিশ বাই কে বিৰলা ইন 1991 বা সুধি দিব পাৰে যে সৰস্বতী সন্মান কোনটো গ্ৰুপে দিয়ে কে বিৰলা গ্ৰুপ বা কে বিৰলা ফাউণ্ডেশ্যন which state recently recorded its first in vitro fertilization IVF born calf in the livestock sector IVF okay so IVF or full form কি হয় in vitro fertilization calf মানে কি গৰু পোৱালি right so IVF প্ৰক্ৰিয়াৰে গৰু পোৱালি জন্ম হোৱা কোনখন ষ্টেট হয় প্ৰথম বিহাৰ অসম পাঞ্জাব কেৰালা very important কিমান কোৱেশ্চন বেছি নাই আৰু 4-5টা মান আছে so what is the correct answer IVF প্ৰক্ৰিয়াৰে জন্ম হোৱা গৰু পোৱালি কোনখন ষ্টেটত হৈছে অপশন বি অসমত আৰু এই পোৱালিজনীৰ নাম কি ৰখা হৈছে জানেনে আপোনালোকে ফুৰি দিব পাৰে কোৱেশ্চন এক্সামত কাৰোবাৰ কিবা আইডিয়া আছে নে এই কাফটোৰ নাম কি হয় কাফটোৰ নাম কি হয় ভেৰি গুড বিটুল ৰয় লক্ষ্মী ওকে মনত ৰাখিব ইয়াৰ নাম কি ৰখা হৈছে লক্ষ্মী তো সুধি দিব পাৰে ইয়াৰ নাম কি ৰখা হৈছে পোৱালিটো লক্ষ্মী okay so scientists at the college of veterinary science Khanapara successfully produced 23 kg female calf okay so ইয়াত সাকে নামটো দিয়া আছে না নাই বাৰু না ইয়াত নামটো দিয়া নাই তো নামটো মনত ৰাখিব লক্ষ্মী আগতে লিখি দিছিলো মই okay who has been selected to represent India at the prestigious World Youth Parliament prestigious youth parliament কোনে ৰিপ্ৰেজেন্ট কৰিব ভাৰতক Tuti Pradhan, Sikimor হয়তো Tuti Pradhan World Parliament represent কৰিব ইন্ডিয়া কোন ব্যক্তিজনৰ নাম Tuti Pradhan Sikimor হয় মনত ৰাখিব Which team has become the most expensive team in history of IPL or most expensive team কোনটো হয় তো ইয়াৰ কোৱেশ্চন জনাব RCB হয় নে RR হয় না LSG হয় নে CSK হয় which one is the most expensive IPL team so এইটো থাকিব আপোনালোকৰ কাৰণে হোমৱৰ্ক কোৱেশ্চন আপোনালোকে হোমৱৰ্ক জনাব ঠিক আছে হোমৱৰ্কত ইয়াৰ আনসাৰ কি হয় বাকি ইয়াতে আমি মাৰ্চৰ কাৰেন্ট এফেয়াৰ্স সমাপ্ত কৰিছো দুটা ভিডিওতে প্ৰায় আমাৰ 70-80 প্লাস কোৱেশ্চনস আমি ডিসকাশন কৰিছো কাৰেন্ট এফেয়াৰ্স চাব গলে ঢেৰ আছে কিন্তু গোটেইখিনি আমাৰ এক্সামৰ বাবে ইম্পৰ্টেন্ট নহয় যিমানখিনি বা যিটো টাইপৰ আমি কোৱেশ্চন আহে সেইটো টাইপে কৰোৱা হৈছে যাকে এক্সট্ৰা বাৰ্ডেন আপোনালোকৰ নহয় ওকে সো বহুতৰ কাৰেন্ট এফেয়াৰ্স বহুতে বাৰ্ডেন বনাই লয় বহুত এক্সট্ৰা বস্তু চাই থাকে যেবিলাক এক্সামত কেতিয়াও নুখুদে তো এক্সাম ওৰিয়েন্টেড কাৰেন্ট এফেয়াৰ্স আমাৰ কাৰণে বহুত বেছি ইম্পৰ্টেন্ট লিমিটেড হ'ব লাগে কিন্তু এক্সামত অহা হ'ব লাগে আৰু বহুতে অলৰেডি এই সিৰিজটো চাই কিনে বা আমাৰ ইবুক আছে মান্থলি মেগাজিন আছে যদি আপোনালোকৰ পিডিএফ লাগে মান্থলি মেগাজিন হিচাপে আপোনালোকে এপৰ পৰা লৈ ল'ব পাৰে লৈ প্ৰিন্ট কৰি ল'ব পাৰে ঠিক আছে লিখিব যদি টাইম নাই তো তাৰ পৰা অলৰেডি বহুজনে এক্সামত গৈ ডাইৰেক্ট কোৱেশ্চন দেখা পাইছে কাৰেন্ট এফেয়াৰ্সত বহুতে কয় যে আমি কাৰেন্ট এফেয়াৰ্সত কমন পেলাব নোৱাৰি
বাট বহুতে পাইছে ঠিক আছে তো তেনেকৈ লেভেলৰ প্ৰিপাৰেশ্যন কৰা হয় মই দেখাই দিছোঁ ক'ত পাব যদি আপোনালোকে ই বুকখন ল'ব বিচাৰে একেবাৰে এটা মিনিমেল প্ৰাইচ ৰখা হৈছে কাৰণ এগেইন বস্তু ছেইম বস্তু আপোনালোকে জানে তো আপোনালোকে এপটো যেতিয়া অ'পেন কৰিব ই বুক ছেকশ্যনত যাব অ'কে ই বুক ছেকশ্যনত যোৱাৰ পিছত এই প্ৰথমতে দেখা পাব মাৰ্চ প্ৰাগজ্যোতিষ মান্থলি কাৰেণ্ট এফেয়াৰ্ছ আমাৰ যিটো মান্থলি কাৰেণ্ট এফেয়াৰ্ছৰ নাম দিয়া হৈছে প্ৰাগজ্যোতিষ কাৰেণ্ট এফেয়াৰ দিয়া হৈছে নামতে গম পাই গৈছে যে গোটেই অসমখন ধুনীয়াকৈ কভাৰ কৰা হৈছে অসম নহয় নৰ্থ ইষ্টটো কভাৰ আছে ইয়াতে তো ইয়াতে আপোনালোকে ভিউ মাৰিব বা বাই নাও অপশ্যন দিয়া আছে বাই নাও কৰি লৈ আপোনালোকে নিজৰ মোবাইলত ল'ব পাৰে অনলি 30 ৰুপিছত অ'কে তো এইটো এটা আপোনালোকে সৰু আমাক হেল্পো বুলি ক'ব পাৰে কাৰণ প্ৰতিটো বস্তু ইমান কম খৰচত আৰু ইমান ধুনীয়াকৈ চলাবলৈ আপোনালোকৰ সহায় অবিহনে আমি আগুৱাই যাব কেতিয়াও নোৱাৰোঁ তো এইটো আপোনালোকৰ এজ এ হেল্প বুলিও ক'ব পাৰে বস্তুখিনি স্মুথলি চলাই যাবলৈ অ'কে বাকী সকলোৰ কিবা কুৱেশ্যন থাকিলে কমেণ্ট ছেকশ্যনত সুধিব পাৰে তাৰপিছত আমি সামৰিছোঁ ঠিক আছে পীযুষ হাজৰিকা হয় ছাৰ আপোনাৰ কাৰেণ্ট এফেয়াৰ্ছ ডাইৰেক্ট পাইছোঁ ৰেলৱেৰ গ্ৰুপ ডি এক্সামত থেংক ইউ পীযুষ অ'কে চ' দেখিছোঁ কাৰোবাৰ কিবা সুধিব লগা নাই দেখোন তেনেহ'লে আমি ক্লাছ সামৰিছোঁ এণ্ড ধন্যবাদ সকলোক যদি ক্লাছটো ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে আপোনাৰ নিজৰ চেনেল বা আপোন চেনেল বুলি ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকৈ ভিডিঅ'বোৰ মিছ নহয় আৰু আমি সদায় আপোনালোকৰ প্ৰিপেৰেশ্যনটো সহজ কৰি তুলিবলৈ চেষ্টা কৰোঁ ইয়াৰ বাবে এটলিষ্ট এটা লাইক আমি ডিজাৰ্ভ ধন্যবাদ সকলোক শুভৰাত্ৰি জয় অসম জয় হিন্দ